উঠিছে উঠার পিছত কৈছে খ্রিস্টানপুটি যাব, খ্রিস্টানপুটি কলেজত যাব, খ্রিস্টানপুটি পার হয়ে পেলায় ইয়াত আইছো। এতিয়া কি হয়েছে সেইটো মই কৈ আছো, খ্রিস্টানপুটির পৰা এই কচলু খোৱাৰ পৰা খ্রিস্টানপুটি পার হয়ে পেলায় ইয়াত আইছো। আমাক কৈ আছে বুলু কলেজত যাব, বুলু কলেজ, বুলু কলেজটোত আমি নামটো নাজানো, কলেজটো আমি চিনি পাইছো। তারপর কইছো আমি তার 20 টাকাত আমি যাব নিম, হ্যাঁ 20 টাকাত যাব নিম, আপনার নামি যাক। নামি যাওয়ার পিছত সি মোক কি করেছে জানে, দম দিবল আইছে কচলুখোৱাৰ পৰা মোৰ ছোৱালীক নিবলৈ আহি আছিলোঁ গুৰুকুল কলেজৰ পৰা। সি মানে যিটো টমটমত উঠিছিলোঁ, আহি লৈ মোক এই টাৰ্ণিংটোত ৰখাই দি সি মোক দম দিছে যে আপুনি নামি যাওক, মই ইয়াৰ পৰা আগলৈ নাযাওঁ। কৈছোঁ কিয় মোক সেইখিনি নমাই দি থৈ আহা, কৈছে নাই মই নাযাওঁ। কৈছোঁ কিয় তেনেকুৱা কৈছে, কৈছে আপুনি কোন মোক তেনেকৈ ক'বলৈ, কৈ পেলাই মই নামি যাওঁতেই কৈছোঁ তোমাক তেতিয়াহ'লে মই পইচা নিদিওঁ, তুমি যদি মোক থৈ নাহা। সি লগে লগে মোক এক্সৰ মানে মাৰিছে, মই মতালি কৰি মোক দম দিছে আৰু মাৰিছে টমটমালাটোৱে। সেইটোৱে আজিকালি পৃথিৱীখন এনেকুৱা হৈছে যে মানে এই টমটমালাবোৰ এনিটাইম ড্ৰাগছ খাই থাকে, এনেকুৱা কাৰণেই হৈছে এইটো ঘটনা। এইমাত্ৰ মই দেখিলোঁ এগৰাকী মহিলা কান্দি কুটি আহিছে মোৰ ওচৰলৈ, আহি পেলাই কৈছে যে টমটমালাটোৱে তেওঁ চৰ এটা মাৰি দিলে। আহি পেলাই সুধিছোঁ যোনজন টমটমালা আহিছে, সি মদৰ ড্ৰাগছৰ নিচাত ক'বই নোৱাৰে, দিলে ন দুপাত চৰ মাৰি। আৰু সেই সম্ভ্ৰান্ত পৰিয়ালৰ তেওঁ এগৰাকী মহিলা নয়ন বৰা প্ৰফেচাৰ কচলুখোৱা, আমাৰ প্ৰাক্তন অধ্যাপক আছিল নৱ কলেজৰ, তেওঁ বাৰেকক যদি ছিকিউৰিটি নহয় তেনে টমটমালা লাখ লাখ ঘূৰিছে, তেওঁলোকৰ প্ৰশাসনে কি ডাল দিব? সদায় কৈ আছে যে ধৰে পুলিচৰ থানা পৰা এৰি দিয়ে, এই ড্ৰাগছ খাই পেলাই গোটেই টমটমালা চল না, মাইকী মানুহৰ অৱস্থা আছে না, কোনোবা এটা পুৰুষক হাত দিছে এইটো বেলেগ কথা। আজি গাভৰু মাইকী মানুহ এজন ৰাজপথৰ মাজত হাজাৰ মানুহৰ মাজত 2 চৰ মাৰি দিলে, প্ৰশাসনে কি কৰে তাৰ আমাক উত্তৰটো লাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।